নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ৰিজুমণি নাথলৈ। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটি বিউটি টিপছৰ ভিডিঅ'। আমি ঘৰতে কেনেদৰে নিজৰ চুলিখিনি স্মুথ কৰি ৰাখিব পাৰোঁ প্ৰাকৃতিকভাৱে, প্ৰাকৃতিক বস্তু ব্যৱহাৰ কৰি, কোনো কস্মেটিক বস্তু নহয়, তাক আমি আপোনালোকক দেখুৱাম। আমি প্ৰথমতে লৈছোঁ এলোভেৰাৰ পাত কেইটামান। এইকেইটা আমি ওপৰৰ এই সেউজীয়াখিনি গুচাই ল'ম, ভিতৰৰ যিখিনি জেল আছে সেইখিনি আমি উলিয়াই ল'ম। ইয়াৰ লগত আমি মাত্ৰ এটা বস্তু ইউজ কৰিম, আপোনালোকে চাই থাকিব কি ইউজ কৰিম। এচা এইটো কেনেদৰে আমি ভিতৰৰ জেলখিনি উলিয়াইছোঁ, ওপৰৰ এই বাকলিখিনি আমি গুচাই লৈছোঁ। গুচাই লৈ এতিয়া আমি ইয়াৰে ভিতৰৰ জেলখিনি উলিয়াম। চামুচ এখন লৈ এনেদৰে ৰুকি দিলে ধুনীয়াকৈ ভিতৰৰ জেলখিনি ওলাই আহে। এয়া চাওকচোন কি ধুনীয়াকৈ জেলখিনি ওলাই আহিছে। আপোনালোকে এনেদৰে অকল জেলখিনি উলিয়াই নোলোৱাকৈ গোটেই পাতটো মিক্সাৰত গ্ৰাইণ্ড কৰি মিহি কৰি ল'ব পাৰে, তেতিয়াও একো প্ৰব্লেম নহয়। কিন্তু সেউজীয়া যিখিনি আছে সেইখিনি বস্তুৱে অলপ সজোৱাই, স্কিনত যেতিয়া লাগে সেইখিনিয়ে অকণমান সজোৱাই, সেয়েহে আমি অকল এই জেলখিনিয়ে উলিয়াই লৈছোঁ। এয়া চাওকচোন আমাৰ জেলখিনি কি ধুনীয়াকৈ ওলাই গৈছে। আমি গোটেইখিনি জেল এনেদৰে উলিয়াই ল'লোঁ। এতিয়া আমি লৈছোঁ এয়া নাৰিকল তেল, পেৰাচুটৰ লৈছোঁ। আপোনালোকে বেলেগো ল'ব পাৰে কিন্তু পেৰাচুটটো অলপ বেছি ভাল হয়, সেয়েহে মই পেৰাচুটৰে লৈছোঁ। ইয়াৰো আমি ইয়াতে সৰু চামুচ এখনেৰে 4 চামুচ দি দিছোঁ। আপুনি এইখিনি আপোনাৰ জেল কিমানখিনি ওলাইছে আৰু আপোনাৰ চুলিখিনি কিমান সেই অনুমানত লৈ ল'ব। এতিয়া এইখিনি আমি ধুনীয়াকৈ মিহলি কৰি ল'ম। এতিয়া আমি চুলিখিনিত কেনেদৰে এইখিনি ইউজ কৰিম আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে মূৰটো ধোৱাৰ প্ৰায় 30-45 মিনিট আগত এইখিনি বস্তু ইউজ কৰিব। চাওক চুলিখিনি এনেদৰে আমি অলপ অলপ লৈছোঁ আৰু এই যিখিনি আমি জেল আৰু নাৰিকল তেল মিক্স কৰি লৈছিলোঁ এইখিনি অকণমান লৈছোঁ। লৈ ভালদৰে চুলিখিনিত আমি ঘঁহি দিছোঁ। এনেদৰে গোটেই চুলিখিনিতে আমি এইখিনি অলপ অলপকৈ ঘঁহি দিম। ভালদৰে এনেদৰে চুলিখিনি অকণমান মাছাজ কৰাৰ নিচিনাকৈ দিব, তেতিয়াহ'লে গোটেই চুলিখিনিতে ভালদৰে মিক্স হৈ যাব। গোটেই চুলিখিনিতে আমাৰ এইখিনি লগোৱা হৈ গ'ল। এয়া চাওক গোটেইখিনিতে আমি লগাই লৈছোঁ। এতিয়া আমি অকণমান টাইম মূৰটো মাছাজ কৰি দিম। আপোনালোকে নিজে নিজেও লগাব পাৰে, নিজে নিজেও এইখিনি মাছাজ কৰি ল'ব পাৰি। বেলেগে দিলে অলপ বেছি ভাল হয় কিন্তু নিজেও এইখিনি লগাব পাৰে। এয়া চাওক এনেদৰে আমি অকণমান মূৰটো মাছাজ কৰাৰ নিচিনাকৈ দিছোঁ, তেতিয়াহে চুলিখিনিৰ গুৰিখিনিটো লাগি যাব, সেয়েহে আমি এনেদৰে দিছোঁ। এইখিনি আমি 10 মিনিটমান এনেদৰে মাছাজ কৰিলেই হৈ যাব। দহ মিনিট এনেদৰে মাছাজ কৰি ল'লোঁ। এতিয়া আমি চুলিখিনি বান্ধি 30 মিনিটমান টাইম এনেদৰে থৈ দিম। 30-45 মিনিট এনেদৰে থৈ দিলেই হৈ যাব। তাৰপিছত আমি মূৰটো ভালদৰে যেনেদৰে আমি শ্বেম্পু কৰোঁ তেনেদৰে শ্বেম্পু কৰিলেই হৈ গ'ল, বাকী আৰু একো কৰিব নালাগে। 30 মিনিট আমাৰ হৈ গৈছে, এতিয়া আমি শ্বেম্পু কৰিম। এনেদৰে এলোভেৰাৰ লগত নাৰিকল তেল মিহলাই চুলিখিনিত যদি আপোনালোকে মূৰ ধোৱাৰ আগত লগায়, চুলিখিনি বিৰাট স্মুথ হয়, লাৰি বহুতেই ভাল লাগে। আপোনালোকেও এনেদৰে ইউজ কৰি চাবচোন। বন্ধুসকল, আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত কোনোবা নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।